বছৰৰ এক ৰাইজৰ অনুষ্ঠান, ৰাইজৰ মংগলৰ কাৰণে সদায় গোবিন্দ মহাপুৰুষ শ্ৰীচৰণত প্ৰাৰ্থনা কৰা হয়। সৰ্বে ভৱন্তু সুখিনাং, সৰ্বে সন্তু নিৰাময়, সৰ্বে ভদ্ৰাণি পশ্যন্তু মা কৈছে দুখবাদ ভৱে। ভগৱানৰ সৃষ্টিত যিমানবিলাক জীৱ আছে সকলোৰে যাতে কল্যাণ সাধন কৰা হয় তাৰ কাৰণে 21 আকাশ বন্তি প্ৰজ্বলন কৰা হয়। প্ৰহ্লাদে যিদৰে ভক্তিৰ মাধ্যমেদি নিজকে উদ্ধাৰ কৰাৰ লগতে 21 পুৰুষ উদ্ধাৰ কৰিছিলে, সেই পৰম্পৰাকে সাৰোগত কৰি আউনীতি সত্ৰৰ যিখিনি কৃষ্টি সংস্কৃতি সভ্যতা আছে সকলোখিনি ইয়াত প্ৰদৰ্শন কৰা হ'ব। দিহানাম, হিয়ানাম আৰু মূল এই কাৰ্যসূচীটোক আমাৰ সংকীৰ্তনেৰে শুভাৰম্ভ কৰা হয়। সত্ৰাধিকাৰ প্ৰভু হৈছে, ডেকা প্ৰভু হৈছে, সত্ৰৰ সাতমানভূৰে যিসকল বৈষ্ণৱ আছে সকলো বৈষ্ণৱৰ সমন্বিতে, আৰু যিসকল ভকত বৈষ্ণৱ আছে আৰু শিষ্যসকলো আছে তেখেতসকলৰ সমন্বিতে গোটেই সকলোৱে সংকীৰ্তন আৰম্ভ কৰিব। আৰু বহুত পৰ্যটক আহে আউনীতি সত্ৰৰ এই আকাশ বন্তি প্ৰজ্বলনৰ যিটো মাজুলী শাৰদীয় উৎসৱ বুলি কোৱাৰ লগত ইয়াক শুভাৰম্ভণি কৰা ঘটোৱা হয়। তাৰপিছতে পালনাম আহে, ৰাস আহে, এই সমগ্ৰ যিটো শাৰদীয় উৎসৱৰ শুভাৰম্ভণি আউনীতি সত্ৰৰ আকাশ বন্তি প্ৰজ্বলনৰ যোগেদি আৰম্ভ কৰা হয়। আৰু সমগ্ৰ আউনীতি সত্ৰৰ আকাশ বতাহ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিব। আৰু আমি সকলো ধৰ্মপ্ৰাণ ৰাইজক আমি আহ্বান জনাইছোঁ, আহক আপোনালোকে দীপোৎসৱ যিটো অনুষ্ঠান উপভোগ কৰি আপোনালোকৰ নিজৰ পৰিয়ালৰ লগতে যাতে সমগ্ৰ মানৱ সমাজৰ কল্যাণ সাধন কৰিব পৰা যায় তাৰ কাৰণে গোবিন্দ মহাপুৰুষ শ্ৰীচৰণত প্ৰাৰ্থনা জনাওঁ। এবাৰ 369 সংখ্যক কাৰ্যসূচী আৰম্ভ হ'ব।